নমস্কাৰ আজি মই আপোনালোকৰ আগলৈ এটা দহি কচু ৰেচিপি লৈ আহিছোঁ একদম চিম্পুল ৰেচিপি তেতিয়াহ'লে আহকচোন চাওঁ ৰেচিপিটো প্ৰথমে মই কচুখিনি দেখাইছোঁ কচুখিনি ধুনীয়াকৈ কাটি বাচি ল'লোঁ তাৰপিছত এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ লগতে অলপমান আদা নহৰু লৈছোঁ আৰু কেইটামান জালুক লৈছোঁ এখিলা তেজপাত আৰু তিনিটামান জলকীয়া লৈছোঁ তেলখিনি গৰম হৈ গ'ল ইয়াতে মই অকণমান গোটা জিৰা দিছোঁ লগতে কেইটামান পাঁচফোৰণো দিছোঁ এতিয়া মই তেজপাতখিলা দিলোঁ লগতে পিঁয়াজখিনিও দিছোঁ পিঁয়াজখিনি মই বেছি সময় নাভাজোঁ অলপ সময় এনেই ভাজি লৈছোঁ এতিয়া মই ইয়াতে কাটি ৰখা কচুখিনি দিছোঁ সোৱাদমতে নিমখ দিছোঁ নিমখটো একদম কম পৰিমাণে দিব কাৰণ পিছলে কচুখিনি জহি যাবগৈ কচুখিনি দেখাত বহুত সৰহ যেন লাগিছে কিন্তু পিছলৈ একদম নাইকিয়া হৈ যায়গৈ আৰু এই কচুখিনিৰ লগতে মই কেইটামান কচুৰ পাতো কাটি দিছিলোঁ একদম কুমলীয়া পাত তেতিয়া বেছি ভাল লাগে খাবলৈ এতিয়া মই ঢাকনখন মাৰি দিছোঁ অলপ সময়ৰ কাৰণে যাতে কচুখিনি ধুনীয়াকৈ জহি যায় সেয়া মই কচুখিনি দেখাইছোঁ জহিয়ে গৈছে অলপ এতিয়া ইয়াতে মই আদা নহৰু খুন্দা দিছোঁ আদা নহৰুৰ লগতে মই জালুককেইটাও খুন্দি দিছিলোঁ লগতে অকণমান হালধি দিছোঁ একদম কম পৰিমাণে বেছি হালধি দিলে কালাৰটো হালধীয়া হালধীয়া হৈ যায় অকণমান গ্ৰীণ গ্ৰীণ হৈ থাকিলে বেছি ভাল লাগে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ এতিয়া ইয়াতে মই এক চামুচমান জিৰা পাউদাৰ দিছোঁ গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ এতিয়া মই ঢাকনখন লগাই দিছো কমেও পোন্ধৰ মিনিটমানৰ কাৰণে পোন্ধৰ মিনিটমানৰ পাছত দেখাইছো কচুখিনি বৰ ধুনীয়াকৈ জহি গৈছে বেছি সময় নালাগি বৰ কুটুককৈ সিজি যায় এই কচুবিধ এতিয়া মই এখন হাতা লৈছোঁ হাতাখনেৰে কচুখিনি এনেদৰে ভাঙি ভাঙি দিছোঁ আৰু খাবলৈও একদম বিৰাট ধুনীয়া হয় মিঠা মিঠা চাট এটা আহে আৰু একদম লোকেল কচুৰ দৰেই হয় খাবলৈ সেয়া দেখিছেনে কি ধুনীয়া দেখিছে দেখিবলৈ আৰু কালাৰটোও ইমান ধুনীয়া হৈছে এতিয়া মই আকৌ দুই তিনি মিনিটমানৰ কাৰণে ঢাকনখন লগাই দিছোঁ এয়া দুই তিনি মিনিটৰ পাছত দেখাইছোঁ সেয়া আমাৰ কচু হৈয়ে গৈছে এতিয়া ইয়াতে একো নিদিওঁ আৰু তেনেকুৱা কিছুমান দহি কচু সিজি নাযায় অকণমান টান টান হৈ থাকে কিন্তু এই কচুবিধ একদম বহুত ধুনীয়াকৈ সিজি যায় একদম লোকেল কচুৰ নিচিনা লাগে খাবলৈও বিৰাট ধুনীয়া হৈছিল বহুত টেষ্টি হৈছিলে যদি এনেদৰে খোৱা নাই এদিন বনাই খাই চাব আৰু এই কচুবিধ খাব লাগে এই কচুবিধত বহুত আইৰণ থাকে যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰি দিব আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব